ভোগালী বিহু উদযাপন কৰা পৰিলক্ষিত হৈছে ইয়াত কম কম মইনাসকলৰ উপৰিও অভিভাৱক অভিভাৱিকা তথা এই অঞ্চলৰ সমূহ বয়োজ্যেষ্ঠ ব্যক্তি আই মাতৃসকলে আহিছে আৰু তেওঁলোকে এতিয়া ভোগালীৰ আনন্দত মতলীয়া হৈ পৰিছে আৰু ই এক পৰম্পৰা আৰু এয়াই যেন প্ৰাণ আৰু গতি অসমীয়া জাতিক যেন অধিক জীপাল কৰি তোলাৰ এয়াই যেন সময় এই মাঘ বিহুৱে অধিক জীপাল কৰাৰ সময় অধিক কৰ্মময় কৰি তোলাৰ সময় যিহেতুকে তেওঁলোকে ইয়াত আজি তেওঁলোকে সুন্দৰভাৱে এসাজ খাব তাৰ লগে লগে তেওঁলোকে আজি নাচিব গাব সকলোৱে আনন্দ ফূৰ্তি কৰিব গতিকে তেওঁলোকৰ যি আনন্দ ফূৰ্তি এই ফূৰ্তিৰ মাজলৈকে মই যাব কাৰণে চেষ্টা কৰিছোঁ আৰু মই প্ৰথমতে ইয়াৰ পৰিৱেশটো দেখুৱাই ল'ব কাৰণে চেষ্টা কৰিছোঁ এটা সুন্দৰভাৱে এক কলাত্মকভাৱে এটা সুন্দৰ ভেলাঘৰ তেওঁলোকে নিৰ্মাণ কৰিছে আৰু তেওঁলোকে দেখিছে যে ভোগালীৰ আনন্দ আপোন গাঁও বৰজলা এই আপোন গাঁও বৰজলা হাতে তেওঁলোকে এই সুন্দৰ ভেলাঘৰটো তুমি মোৰ বুকুতে নিশিৰা বাসমণি মৰমত মাতিছো তোমাক জানে মণি বুকুতে নিশিৰা বাসমণি কলে থাকি গেলো না দোকানত thank you.
সয়া উরুকার আরম্ভনি তোরা উরুকা লৈ আৰু দুদিন আছে এই আমাৰ বেংগৰ গৰম লাগি গল Keep on